বালিসত্ৰৰ সৎসংগী সত্ৰ বিতৰ্কৰ নতুন মোড় আৰু এইবাৰ সত্ৰ পৰিচালনা সমিতিৰ চাৰিগৰাকী সদস্যই পদত্যাগ কৰিছে। সত্ৰাধিকাৰৰ ওচৰত পদত্যাগ পত্ৰ দাখিল কৰিছে চাৰিওজনে আৰু সদস্যকেইজনৰ অগোচৰি সত্ৰত কাম কাজ হোৱাৰ অভিযোগ উত্থাপিত হৈছিল। ভূপেন বৰাই সত্ৰখনত প্ৰৱেশ কৰাৰ পাছত শুদ্ধি কৰিছিল একাংশই আৰু সেই বিষয়ে জ্ঞাত নাছিল পৰিচালনা সমিতিৰ সদস্যই। বৃহস্পতিবাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দৰ্শন কৰিছিল সত্ৰ আৰু পিছদিনা সত্ৰত শুদ্ধিকৰণ কৰা হৈছিল আৰু ইয়াকে লৈ সৃষ্টি হৈছিল প্ৰতিক্ৰিয়া। আমাৰ কথা হ'ল যে আমি সত্ৰৰ সদস্য, আমি এই কথাটোত একো গম পোৱা নাই, একো গম নোপোৱাকৈ যিটো শুদ্ধিকৰণ যিটো ঘটনা কৰিলাক সেই ঘটনাটোত সঁচাকৈ বৰ দুখিত, বৰ দুখ পাইছোঁ। সেইটো আমাৰ ইয়াত আগত হোৱা নাছিল, এইটো হোৱাৰ কাৰণে দুখ পাইছোঁ আৰু সেইকাৰণেই আমি এইটোক লৈ পেলাই আমি সত্ৰৰ ফালৰ পৰা, আমি সত্ৰ কমিটিৰ ফালৰ পৰাই আমি পদত্যাগ কৰিছোঁ। আচলতে শুদ্ধিকৰণ সম্পৰ্কত সত্ৰ পৰিচালনা সমিতিৰ সকলো সদস্য অৱগত নহয়। এই ক্ষেত্ৰত মই আমাৰ সন্মানীয় সদস্যসকলকো আহ্বান জনাম যে পদত্যাগে সকলো সমস্যা সমাধান নকৰে। আমি আমাৰ সত্ৰত হয় আমাৰ দুটা কথা খেলি মেলি আছে, কেতিয়াবা কাম কৰোঁতে আমি সকলো কাম সুস্থৰূপে আমি গোটেই লগ হৈ সুস্থৰূপে পালন কৰিব লাগিব।